বিশাল পক্ষণৰ কেছটো আপুনি চব গম পায়, এইটো চি আই ডি ট্ৰান্সফাৰ হৈছে আমাৰ পৰা, এইটো স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম এইটো বনোৱা হৈছে চি আই ডিৰ আই জি পি মেডামৰ নেতৃত্বত। আমাৰ এতিয়ালৈকে যিখিনি মানে প্ৰগ্ৰেছ হৈছে, অলৰেডি 2 জনক এৰেষ্ট কৰা হৈছে বিশাল পক্ষণৰ লগতে এজন অভিজিত চন্দ্ৰ। তাৰপিছত আমি এৰাউণ্ড 18 বেংক একাউণ্টছ আমি ফ্ৰিজ কৰিছোঁ সেইটো কেছতে। আৰু ফ্ৰিজ কৰাৰ পিছত আমি যিখিনি প্ৰপাৰ্টিজ আমি ফ্ৰিজ কৰিছোঁ, সেইটো প্ৰপাৰ্টি আমি এটাচমেণ্টটো কৰাৰ কাৰণেও এইটো প্ৰচেছ ষ্টাৰ্ট কৰিছোঁ। আৰু বিভিন্ন এজেঞ্চিজ যি আছে, ব্যুৰ' অফ ইমিগ্ৰেশ্যনক আমি কণ্টেক্ট কৰিছোঁ, লুকআউট চাৰ্কুলাৰ ইছ্যু কৰিছোঁ যি এক্সপণ্ডিং একিউজ আছে, আৰু ছেবি ইনকাম টেক্স ডিপাৰ্টমেণ্ট হয় ইয়াৰ বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ যি আমাৰ ইনভেষ্টিগেশ্যনত যি দৰকাৰ আছে তাকে আমি ভেৰিফাই কৰিছোঁ বেছড অন দ্য এভিডেঞ্চেছ আমি যি পাইছোঁ। লুকআউট এতিয়ালৈকে 6 জনক মানে আমি কৰা হৈছোঁ ডিব্ৰুগড়ৰে। নাম কেনেকৈ লোকৰ চাকৰি ইছ্যু কৰা হৈছে, আমি নাম মানে ডিটেইলছ আমি নাপাওঁ, যিটো ব্যুৰ' অফ ইমিগ্ৰেশ্যন লিখা হৈছে তেখেতৰ লগত যি এক্সপণ্ডিং আছে সেইটো চবক মানে আমাৰ কেছৰ যি এভিডেঞ্চ আছে। ডক্টৰ বা কোনোবা আৰ্টিষ্ট বা ইউটিউবাৰ তেনেকুৱা ধৰণৰ আছে মানে কেছৰ যি ওলাইছে মানুহ মানে, বিকজ লোকৰ চাকৰি ইছ্যু কৰাৰ পিছত আমাক এটলিষ্ট তেখেতো ইয়াৰ পৰা মানে পলাই যাবতো আমি এইটো খবৰ পাওঁ ব্যুৰ' অফ ইমিগ্ৰেশ্যন। নটিচেছ দিছোঁ আমি, মোৰ দেন 7 to 8 আমি মানুহক নটিচ দিছোঁ। আমি উইটনেছেছৰ ষ্টেটমেণ্টটো এটলিষ্ট 15 ষ্টেটমেণ্টো লৈ গৈছোঁ, যি মানুহ ইনভেষ্টাৰ্ছ আছে তেখেতৰ পৰা ষ্টেটমেণ্টটো লোৱা হৈছে। ডিটেইলছ এইটো মানে এইটো ষ্টেজতে চি আই ডি ট্ৰান্সফাৰ কৰাৰ পিছত ডিটেইলছ তাৰ পৰা পাব। তেওঁৰ ফেমিলি মেম্বাৰ্ছকো আমি নটিচ ইছ্যু কৰা হৈছে যি যি মানে ইনভল্ভ হৈছে। সুমি কৰাৰ ক্ষেত্ৰত কি পাইছা তুমি এতিয়ালৈকে? তেখেতে আৰু তেখেতৰ হাজবেণ্ড আৰু ইভেন মানে তেখেতৰ ভাইটি আছে, তাৰ যিখিনি মানে এভিডেঞ্চেছ পাইছে তাৰপিছত তেখেতৰ নামতো আমি নটিচ ইছ্যু কৰা হৈছে। মষ্ট ৱান্টেড বা ঘোষণা কৰিছে এনেকৈ নাই, মানে আমাৰ যি ইনভেষ্টিগেশ্যনৰ যি প্ৰচিডাৰেল হিচাপ আছে সেইটো মানে বিকজ আমি নটিচ দিয়াৰ পিছতো এপিয়াৰ কৰা নাই, সেইটো কাৰণতে আমি এক্সপণ্ডিং হোৱাৰ মানুহক মানে লুকআউট নটিচ। আপোনালোকে এক্সপণ্ডিং বুলি যিহেতু ওলাইছে মেঘালয় চুবুৰীয়া ৰাজ্যত তেওঁলোকে পলাই গৈছে যাব পাৰে তেনেকুৱা ধৰণৰ, সেইটো কোঅৰ্ডিনেট কৰা হৈছে বিকজ আমাৰ লেভেলতে নাই। যেতিয়া চি আই ডি ট্ৰান্সফাৰ হৈছে চি আই ডি মানে তেখেতৰ ৰিচোৰ্চেছ ইউজ কৰাৰ পিছতো বহুতখিনি জেগাত মানে যি কোঅৰ্ডিনেশ্যন লাগে সেইটো কৰা হৈছে। বিশালৰ যিখিনি বেংকৰ একাউণ্ট বা ফ্ৰিজ কৰিছে ডিব্ৰুগড় কৰিছে, বেংকৰ একাউণ্টত কিমান পইচা পাইছে কি পাইছে সেইটো ডিটেইল এতিয়া এনালাইজ কৰা নাই, বিকজ ষ্টেটমেণ্ট লোৱাৰ পিছত আমি ভেৰিফাই কৰা লাগিব। অকল একাউণ্টৰ ফাইনেল টকাৰ কথা নাই, কিমান ট্ৰান্সেকশ্যন হৈছোঁ সেইটো ওলাব লাগিব। আজি ডেটত আমাৰ একাউণ্টত ইমান টকা পাব সেইটো ফাইনেল নাই, 1 বছৰ আগৰো কিমান ট্ৰান্সেকশ্যন হৈছে, কিমান লোৱা হৈছে, কিমান ৰিক্সা কৰিছে, ত' সেইটো ডিটেইল এনালাইচিছ চলি আছে। সেই ক্ষেত্ৰত মানে আমি ক্লিয়াৰলি ক'ব নাপাৰে কি কিমান আছে, বিকজ দেয়াৰ লট অফ একাউণ্ট। বেংকৰ বাহিৰে ইয়াত জুৱেলাৰী শ্বপছ আছে, ডিলাৰছ আছে, ৰাইট, সেইটোৱে আমি ষ্টাৰ্ট কৰিছোঁ অলৰেডি। তেখেতৰ পৰা ষ্টেটমেণ্টটো ওলাম আমি আৰু নটিচেছ দিয়া হৈছে তেখেতক কি পিৰিয়ডত কিমান টাইমত আমাৰ ডাউট আছে সেইটো কাৰণে। আৰু ছেকেণ্ড কেছ হৈছে আমাৰ ৰঞ্জিত কাকতিৰ কেছত, আপুনি যেনেকৈ সুধিছে সেই কেছতো আমি আগবাঢ়িছোঁ। তাতে এজনক এৰেষ্ট কৰাৰ পিছত মেইন অ'নাৰ যি আছে তেওঁ হাৰিয়ানাৰ মানুহ, তেখেতৰ ওপৰতো আমি লুকআউট নটিচ দিয়া হৈছে বিকজ তেখেতৰ গাইডেঞ্চতে সেইটো মানে স্কেম হৈছে। আৰু সেই স্কেমত আমি যিমান এইটো ইয়াৰে মানুহ এটলিষ্ট 5-6 মানুহক আমি আইডেণ্টিফাই কৰিছোঁ, এতিয়া আমি ৰিভিল নকৰিম বিকজ তাৰ ভেৰিফিকেশ্যন চলি আছে। এণ্ড ইলেক্ট্ৰনিক ডিভাইচেছ 2টা কেছত আমি চিজ কৰিছোঁ, ইয়াত আমাৰ RFSL আছে, ৰিজনেল ফৰেনচিক চাইন্স লেবৰেটৰী, তাতে আমি ফৰেনচিক এনালাইচিছৰ কাৰণে দিছোঁ। বিশাল ফুকনৰ যিবিলাক ফাইনেন্সিয়েল ট্ৰাঞ্জেকশ্যন তেওঁলোকে ক্ৰিপ্ট' কাৰেঞ্চিটো কনভাৰ্ট কৰা বুলি আপোনাক কিবা গম পাইছে নেকি? এতিয়ালৈকে মানে ইমান নাই, ফিজিকেল ডিপজিট আৰু কেনেকৈ উইথড্ৰ কৰিছে সেইটো আমি পাইছোঁ, ক্ৰিপ্ট'ৰ লেভেলত মানে আৰু আগবাঢ়িব। IT বা EDক আপোনালোকে ইনভল্ভ কৰিছে নেকি? যিহেতু এইটো বহুত একাউণ্টৰ এটা ট্ৰাঞ্জেকশ্যন, IT নিশ্চয় ইনভল্ভ হ'ব লাগিছিলে, বেংকে জনাব লাগিছিলে। আমাৰ লেভেলত নাই, নিজে তেওঁ আমাক কণ্টেক্ট কৰিবতো দেট ইজ এ প্ৰভিজন, তাৰ পৰা মানে আমি ডিটেইলছ দিব পাৰে। আৰু নিজে আমি ইনকাম টেক্সৰ কেনেকৈ লিখিছোঁ বিকজ পেন কাৰ্ডৰ যি কথা আছে সেইটো আমি ভেৰিফাই কৰিব লাগিব ক'ত ক'ত এইটো ইউজ কৰিছে। ইনকাম টেক্স আমি ইনকাম টেক্স বাকী এজেঞ্চিছটো আমি মানে কণ্টেক্ট কৰা নাই, তেওঁ নিজে কণ্টেক্ট কৰিব পাৰে। এতিয়ালৈকে ষ্টাৰ্ট কৰা নাই, আমাৰ নিজৰ এনালাইচিছ হোৱাৰ পিছত আমি ল'ম। বহুতখিনি ডকুমেণ্টেশ্যন আছে, সেইকাৰণতে আমাৰ প্ৰচেছ অলপ ষ্টেপ বাই ষ্টেপ যাব লাগিব। টোটেল মানে টোটেল কেলকুলেট এনেকৈ কৰা নাই, বাট আই থিংক এৰাউণ্ড লেছ দেন 100 কৰ এনেকৈ হ'ব। ৰঞ্জিত কাকুটিৰ এতিয়া এষ্টিমেট নাই, বাট ডেফিনেটলি এইটো স্কেম হাৰিয়ানাৰ পৰা ষ্টাৰ্ট হৈছে, ত' আমাৰ লোকেলৰ তালৰ কিমান আছে আৰু বেছি হ'ব পাৰে।
আৰু এজন ডিব্ৰুগড়ত কোনোবা তেনেকুৱা নাম আহিছে নেকি, কিবা পাল বুলি, কিবা বিগ বিগু? মানে আমাৰ মানে ইনপুটছ পাইছোঁ আমি বেলেগ বেলেগ ধৰণৰ, যেনেকৈ আমাক পাব্লিকো দিছে, কিবা মিডিয়া ফ্ৰেণ্ডছো আমাক দিছে, উইথাউট ভেৰিফাইং আমি মানে আগবঢ়া নাই। ভেৰিফিকেশ্যন কৰাৰ পিছত আৰু কমপ্লেইনেণ্ট কিবা পাবতো আমি ইমিডিয়েটলি ৰেজিষ্টাৰ কৰি দিম। কমপ্লেইনেণ্ট বহুত আছে কিন্তু তেওঁলোকে আগবাঢ়ি আহিব বিচৰা নাই, যেনেকৈ আপোনালোকে বিশালপট্টনমত কেছটো চমুটো ল'লে, আৰু কেইবাটাও অৰ্গেনাইজেশ্যন এতিয়াও পেৰেলি তেওঁলোকে চলাই আছে, আৰু বহুত মানুহ এতিয়াও বলি হৈ আছে। গতিকে আপোনালোকে যদি ক্রেডিবল এভিডেন্স আমি পাবো তো আমি লম, বাট আমি কন্ট্যাক্টও করিম কি বিকজ টু ভেরিফাই এটলিস্ট এবার, মানে এটা ইনভেস্টর হো, এটা ডিপোজিটর হো, আমি মানে ক্লিয়ারলি কব পারি এটা হয়েছে, বিকজ ওনলি অন মিডিয়া রিপোর্টস আর সোশ্যাল মিডিয়ার পর আমি কগনিজেন্স লওয়া নাই। অলরেডি বহুত কিনি কেস জায়গা জায়গা হয়েছে, তো স্ট্যান্ডার্ড প্রসিজারও আমি ভেরিফিকেশন স্টার্ট করা হয়েছে। যে কোনো খবরের ভাবে যোগাযোগ করক 7099017330 অথবা 7099017990 নম্বৰত।